পদূলি মুখত অসমীয়াৰ বাপতি খাহুন ভোগালী বিহু। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া চলিছে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। এই দৃশ্য টিয়কৰ। টিয়কৰ চেনিজানৰ বাঘজান ঘৰফলীয়া গাঁৱৰ ৰাইজে বাৰীৰ বাঁহ আৰু পথাৰৰ পৰা নৰা কাটি গাঁৱৰ ডেকাহঁতে নিৰ্মাণ কৰিছে টুইন টাৱাৰ আৰ্হিৰ ভেলাঘৰ। বৰ্তমান সকলোকে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে ভেলাঘৰটোৱে। ইতিমধ্যে নিৰ্মাণ কাৰ্য পূৰ্ণগতিত চলাই থকা হৈছে। আনহাতে গাঁৱৰ ডেকা বুঢ়া জীয়াৰী বোৱাৰী সকলোৱে ভেলাঘৰৰ বাকৰিত একেলগে কামৰ মাজতে বিহু গীতত গাই নাচি বাগি আনন্দত আত্মহাৰা হৈ পৰিৱেশ জীপাল কৰি তুলিছে। উৰুকাৰ নিশা পৰম্পৰা ৰক্ষা কৰি হাঁহ মাংস মাছ কোমোৰা গাহৰি মাংসৰ জুতিৰে এসাঁজ খোৱাৰ ব্যৱস্থা কৰা হৈছে। লগতে সকলোৱে ঘৰে ঘৰে প্ৰস্তুত কৰা পিঠা পনা জলপান লৈ এই ভেলাঘৰৰ উৰুকাৰ নিশা ভেলাঘৰৰ বাকৰিতে খোৱাৰো দিহা কৰিছে। ঐতিহ্য পৰম্পৰা ৰক্ষা কৰি উঠি অহা প্ৰজন্মক চহা অসমীয়াৰ কৃষ্টি সংস্কৃতিৰ চিনাকি কৰি সকলোৰে মাজত ভাতৃত্ববোধ ৰক্ষাৰ অৰ্থে বিগত বছৰৰ দৰে এইবাৰো গাঁওবাসীয়ে এইদৰে ভোগালী কাটোৰাৰ প্ৰস্তুতি চলাইছে। আগতে এইবাৰ আমি ভোগালী বিহু উদযাপন কৰিছোঁ। আমাৰ বাপতি সাহোন বিহুটি আমি বজাই ৰাখিছোঁ। প্ৰতি বছৰতে এইবাৰ আমি আহিত বনাইছোঁ। আমাক আমি জাতি সকলোৱে ডেকাখিনি মিলি কাম কৰিছোঁ। আমাৰ গাঁৱৰ যিসকল মহিলা আছে তেওঁলোকে আমাক সহায় সহযোগ কৰি আছে আৰু আমি এনেকৈ আগলৈও ধৰি যাম। আৰু আমি ইয়াতো ভোজ ভাত খাই আছোঁ। এইবাৰো আমি হাঁহ চাহ এনেকৈ ফূৰ্তি কৰি এনেকৈ বিহুটো পালন কৰি যাম। আৰু প্ৰতি ঘৰে ঘৰে যাৰ ঘৰত পিঠা পনা যেনেকৈ বনাইছে সেইদৰে অকলে লৈ আহি ইয়াত ফুট খাই থাকে। সকলোৱে এসাঁজ খাওঁ পৰম্পৰা। সেই পৰম্পৰা আমি বিশেষকৈ আমাৰ পৰম্পৰা মতে কি আৰু সকলোৱে একেলগে একগোট হৈ নিৰ্দিষ্ট এডোখৰ ঠাইত ভোজ খোৱাটো আমাৰ এটা পৰম্পৰাগত অতীতৰ পৰা চলি আহিছে। টুইন টাৱাৰ আৰ্হিত এটা হেৰি নিৰ্মাণ কৰিছিল ল'ৰাবিলাকে। আৰু লগে লগে উৰুকাৰ দিনা আমি প্ৰতি সকলো যুৱক যুৱতীৰ লগে লগে লগতে আমি বয়সীয়ালবিলাকো আহি ইয়াত ভোজ ভাত খাওঁ। আৰু সকলোৱে আমি মাছ মাংস বিশেষকৈ হাঁহ মাংস আমাৰ বিশেষ পৰম্পৰাগতে চলি যায়। মাংসৰ লগতে হাঁহ মাংসৰ লগতে আমাৰ কোমোৰা থাকে, কোমোৰা আৰু মাছ হয় লগে লগে। এই ল'ৰাবিলাকে কিন্তু বেছিভাগ গাহৰি ভাল পায়, গতিকে গাহৰি সিহঁতে পুৰি পুৰি যথেষ্ট খায়। অসম আদিত্য টিয়ক।